আজি বিহু আৰু আমি ৰাতিপুৱাই আহি গাঁৱৰ ঘৰ পালোহি আৰু এতিয়া পিছবেলা সময় মানে আহি পাই কাম বন কৰি মেলি এয়া বিহুৰ সাজ পোছাক কৰি আমি এতিয়া পদূলিত আমাৰ জোনাকে এতিয়া অকণমান ঢোল বজাব, সি ঢোলৰ মাৰিডাল আকৌ ওলোটাকেহে লয়, সেইটোতে ঠেহ লাগিছে। দেউতাকে কৈছে যেনেকৈ বিচাৰিছে তেনেকেই ল'বলৈ দিয়া। গান এটা গাই দিয়া। কি গান গাইছা? বুধিবাৰ গান এটা গোৱা। ইমান ধুনীয়া গান গাইছানে, ইমান ধুনীয়া বিহু নাম নে? ভাগৰ লাগিছে কেলে? ঢোল বজাই বজাই কি খাবা এতিয়া? কিবা খাবা? কি খাবা? ফিটভিম খাবা? ও আহা, আমি ফিটভিম খাওঁ। আহা আহা, আমাৰ জোনাকে বিহু বতৰতো ফিটভিমেই খায়। আমি এতিয়া জোনা ক'লে কুহুমীয়া পানী কৰি লৈ আনিছোঁ, গ্লাছো লৈ আনিছোঁ। আমি আজি ফিটভিমৰ বনভোজ খাম ন, কুহুমীয়া পানী লৈ আহিছোঁ। এয়া আজি পানীৰ লগত খাব। পানীত দি দিম, আমাৰ জোনাকে খাই দিব। জোনাকলে পানী লৈ লৈছোঁ আৰু এখন চামুচেৰে জোনাকক দিম এতিয়া ফিটভিম। এগিলাচ পানীত দুচামুচ মই ফিটভিম দি দিছোঁ, পানী গুলি দিলোঁ। এতিয়া আমাৰ জোনাকে কি খাব? ফিটভিম খাব। আৰু দেখিছে বিহু বতৰতো আমাৰ জোনাকে বেলেগ নহয়, ফিটভিমহে খায়। ফিটভিমৰ সোৱাদটো চকলেটীয় কাৰণে শিশুসকলে খাই খুব বেছি ভাল পায়, আৰু আমাৰ জোনাকে ঢোল বজাই বজাই ভাগৰি এতিয়া ফিটভিমেই খাব বিচাৰিছে। ফিটভিমটো সঁচাকৈয়ে এটা ষ্টেণ্ডাৰ্ড হেল্ডি ড্ৰিংক হয়। আপোনালোকে শিশুসকলৰ কাৰণে এটা হেল্ডি ড্ৰিংক যদি বাছনি কৰিব বিচাৰে, একদম ফিটভিম বাছনি কৰি ল'ব পাৰে। আপোনালোকক আজি বহুদিনৰ পৰাই মই এই ফিটভিমটোৰ সম্পৰ্কে জনাই আহিছোঁ যে ফিটভিমটো আমাৰ ভীমকলৰ প্ৰডাক্ট হয়। ভীমকল বুলি ক'লেতো আমাৰ অসমত কিমান জনপ্ৰিয় জানেই, শিশুসকলক একদম সৰুৰে পৰা ভীমকল খুওৱা হয় আৰু ভীমকলৰে ড্ৰাই ফৰ্ম হয়। ইয়াৰ লগতে ৰাইচ আৰু মিল্ক আছে। আৰু ফিটভিমটোৰ সম্পৰ্কে মই নতুনকৈ নজনালেও হ'ব যে ই শাৰীৰিক আৰু মানসিক বিকাশত বহুত বেছি সহায় কৰে, মগজু বিকাশত সহায় কৰে, হাড়বিলাক মজবুত কৰে। যিহেতু ইয়াত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে, আইৰণ থাকে, ভিটামিন ডি থাকে, গতিকে আৰু আমাৰ ইমিউনিটি বুষ্ট কৰি ৰখাত সহায় কৰে। শিশুৰ পৰা একেবাৰে বৃদ্ধলৈকে, 2 বছৰ বয়সৰ পৰা বৃদ্ধলৈকে ফিটভিমটো সেৱন কৰিব পাৰে। আমাৰ জোনাকে ৰেগুলাৰে খাই থাকে, আপোনালোকে জানে। ফিটভিমে পাচনতন্ত্ৰ মজবুত হোৱাটো বহুত বেছি সহায় কৰে, আৰু ফিটভিমটো বহুত বেছি নিউট্ৰিচন থকা ড্ৰিংক এইকাৰণেই যে ফিটভিমত ভীমকলৰ লগতে গাখীৰ আৰু চাউল থাকে, তাৰ লগতে বনৌষধিৰ ব্ৰাহ্মী আৰু অশ্বগন্ধা থাকে আৰু হালধিৰ শক্তি থাকে। ফিটভিমত ব্যৱহাৰ হোৱা ভীমকলসমূহ খুব পৰিষ্কাৰ পৰিচ্ছন্নকৈ ফেক্টৰীলৈ অনা হয়, তাৰপিছত প্ৰক্ৰিয়াকৰণ কৰি পেকেজিং কৰা হয়। আৰু এটা কথা আপোনালোকক বিহুৰ বতৰতে জনাই দিওঁ যে বিহুৰ বতৰত ফিটভিমে মানে প্ৰ টু গ্ৰ' কোম্পানীয়ে আপোনালোকলৈ লৈ আনিছে এটা কম্পিটিশ্যন, মানে এটা বিহুৰ প্ৰতিযোগিতা শিশুসকলৰ মাজত। আৰু সেই প্ৰতিযোগিতাটোত আপোনালোকেও অংশগ্ৰহণ কৰিব পাৰিব যদিহে আপোনালোক ফিটভিমৰ গ্ৰাহক বা আপোনালোকে আপোনালোকৰ সন্তানটিক ফিটভিম খুৱাই আছে। গতিকে সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে আপোনালোকে, আপোনালোকৰ যদি কইনা সন্তান হয়, কইনা সন্তান হ'লে এনেদৰে বিহুৰ পোচাকত 30 ছেকেণ্ডৰ এটা ভিডিঅ' বনাব লাগিব, মানে ছোৱালী হ'লে তেওঁ নাচিব লাগিব, মেক্সিমাম 30 ছেকেণ্ডৰ হ'ব লাগিব ভিডিঅ'টো। কি হ'ল, কি ক'ম, কি ক'বা কোৱা? মানে তুমি ফিটভিম চেলেঞ্জ একচেপ্ট কৰিলা? ফিটভিম চেলেঞ্জ
আমাৰ জোনাকে ফিটভিম চেলেঞ্জ লৈছে, দেখিছেনে? আৰু জোনাকে ফিটভিম চেলেঞ্জ লৈ থাকে, গতিকে এতিয়া আপোনালোকৰ আপোনালোকেও আপোনালোকৰ সন্তানসকলক ফিটভিম চেলেঞ্জ ল'বলৈ দিয়ক। যদি আপোনালোকে ফিটভিম খুৱাই আছে, যদি যিসকলে খোৱা নাই তেওঁলোকেও খুৱাব পাৰিব। এই বহাগৰ মাহটোত আপোনালোকে ফিটভিমত অংশগ্ৰহণ কৰি, ফিটভিম চেলেঞ্জত অংশগ্ৰহণ কৰি আপোনালোকো বিজেতা হ'ব পাৰিব, আপোনালোকৰ সন্তান দি বিজেতা হ'ব পাৰিব। তাৰ বাবে আপোনালোকে এটা 30 ছেকেণ্ডৰ ভিডিঅ' প্ৰস্তুত কৰিব লাগিব। আপোনালোকৰ কইনা সন্তান হ'লে বিহুৰ সাজত, নাচনীৰ সাজত ধুনীয়াকৈ 30 ছেকেণ্ড নাচি বাগি এটা ভিডিঅ' প্ৰস্তুত কৰিব লাগিব। আৰু ভিডিঅ'টোৰ শেষত ফিটভিম বটলটো লৈ ফিটভিম খাব লাগিব, আৰু খুওৱাৰ শেষত ফিটভিম বটলটো লৈ, ফিটভিম জাৰটো লৈ মই ফিটভিম চেলেঞ্জ একচেপ্ট কৰিছোঁ বুলি ক'ব লাগিব। আৰু ল'ৰা সন্তান হ'লে এনেদৰে ঢোল বজাব লাগিব ভীমটো খাই, আৰু ফিটভিম চেলেঞ্জ একচেপ্ট কৰিছোঁ বুলি আপোনালোকৰ সন্তানটিয়ে জনাব লাগিব। আৰু সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ হ'লে আপোনালোকক মই গোটেই লিংকসমূহ দি থ'ম, ফোন নাম্বাৰ দি থ'ম। আপোনালোকে 30 ছেকেণ্ডৰ এটা ভিডিঅ' বা 1 মিনিটৰো ভিডিঅ' হ'ব পাৰে, কোনো কথা নাই, মুঠতে এটা শ্বৰ্ট ভিডিঅ'। সেই ভিডিঅ'টো আপোনালোকক নাম্বাৰ দি থ'ম, সেই নাম্বাৰটোত প্ৰেৰণ কৰিব লাগিব। আৰু আপোনালোকৰ ফেচবুক পেজ, ইনষ্টাগ্ৰাম, ফেচবুক প্ৰফাইল সকলোতে সেই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰিব। আপোনালোকৰ নিজা নিজা ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ভিডিঅ'টো শ্বেয়াৰ কৰাৰ পিছত সেই লিংক মই দি থোৱা নাম্বাৰটোত আপোনালোকে প্ৰেৰণ কৰিব। ভিডিঅ'টো প্ৰেৰণ কৰিবৰ কাৰণে আপোনালোকে কেপশ্যনত হেচটেগ লগাই ফিটভিম চেলেঞ্জ বুলি টাইপ কৰিব লাগিব, টেগ কৰিব লাগিব প্ৰটোগ্ৰহ আৰু ফিটভিম চেণ্ড, আৰু লিংকটো চেণ্ড কৰিব লাগিব এইটো নাম্বাৰত। এই গোটেইখিনি মই আপোনালোকক দি থ'ম। অল উইনাৰ্ছ উইল ৰিচিভ এট্ৰেক্টিভ গিফ্ট হেম্পাৰ্ছ, আৰু খুব আকৰ্ষণীয় গিফ্ট হেম্পাৰ আপোনালোকৰ সন্তানটিয়ে লাভ কৰিব পাৰে। যদি আপোনালোকে ফিটভিম খুৱাই আছে, এই চেলেঞ্জটো আপোনালোকে একচেপ্ট কৰক, আৰু আপোনালোকৰ সন্তানটিক এই বিহুৰ হৈ থকা প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰাওক। যদি আপোনালোকে এতিয়ালৈকে ফিটভিমটো ক্ৰয় কৰা নাই, তেতিয়াহ'লে মই আপোনালোকে ক্ৰয় কৰিব পৰা লিংকসমূহ কমেণ্টত পিন কৰি থৈছোঁ, আপোনালোকে চেক কৰি কিনিব পাৰিব। আৰু মোৰ এটা প্ৰম' কোড আছে, স্ক্ৰীণত দেখিছে প্লে' হৈ আছে, সেই প্ৰম' কোড দি যদি আপোনালোকে ক্ৰয় কৰে প্ৰটোগ্ৰ' লিংকত গৈ, তেতিয়াহ'লে আপোনালোকে কিছু শতাংশ ৰেহাই পাব। আৰু আমাৰ ধুলীয়া এয়া ঘৰলৈ গ'লগৈ, আৰু মইনো নাচনী অকলে কি কৰিম, গতিকে ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ। পুনৰবাৰ আপোনালোক সকলোলৈকে বিহুৰ শুভেচ্ছা জনালোঁ।